ৰাতিপুৱা আচলতে বনাম বুলি ভাবিছিলোঁ ডালিয়া কিন্তু তাৰপিছত কি হ'ল বন্ধাকবি সৰু এটা আছিলে মই মম' বনাওঁ এয়া বন্ধাকবি একদম ধুই তাৰপৰা চপাৰাত দি দিছোঁ গাজৰ দি দিছোঁ চপৰাটোত একদম মিহিকৈ চপ কৰি ল'ব কেতিয়াবা বেলেগ খাবলৈ মন যায় ন কিন্তু বিৰাট লৰালি হৈছে মোৰ ৰাতিপুৱা বহুত কাম এইখিনি চপ কৰি ভালকৈ চফ কৰি ল'লোঁ নহৰু বেলেগে গুচাই লৈছোঁ নহৰুখিনি পিছত কামত আহিব ইয়াত মই কেঁচা জলকীয়াও দিছোঁ অকণমান আদা দিছিলোঁ আপোনালোকক দেখুৱাবলৈ নহ'লে আচলতে এতিয়া নহৰুখিনি মিহি মিহিকৈ কাটি ল'ম কাটি লৈ কেৰাহীটো গৰম কৰি তাত অকণমান তেল দিম মই ৰিফাইন ইউজ কৰিছোঁ মিঠাতেল দিলে বৰ গোন্ধটো অলপ বেলেগ ওলায় তাতে নহৰুখিনি দিলোঁ নহৰুখিনি ৰঙা কৰি নেপেলাব জাষ্ট কেঁচা গোন্ধটো অকণমান যোৱালৈকে আপুনি ফ্ৰাই কৰিব অকণমান মানে ৰঙচুৱা নিচিনা হৈছে আৰু সিমানলৈকে কৰিব ইয়াত আপুনি বেলেগ পাচলিও দিব পাৰে কোনো কথা নাই কিন্তু মই এইকেইটা আছিলে দিলোঁ ফুলকবি আছিলে ফুলকবিটো মই ভাল নাপাওঁ বাৰু ইয়াত দিবলৈ পনীৰ বনাব পাৰে চীজ বনাব পাৰে আপুনি যি ইচ্ছা কৰে এতিয়া পাচলিখিনি হাই ফ্লেমতে কৰিব নিমখ দিলোঁ হালধি নিদিওঁ একদম হাই ফ্লেমত আচলতে কি পাচলি সিজাবলগীয়া নহয় ইয়াত এয়া মই অকণমান ভিনেগাৰো দি দিছোঁ আপুনি চয়া চচ থাকিলে চয়া চচো দিব মই চয়া চচ খোৱাটো বন্ধ জালুকৰ গুড়ি দিলোঁ আপুনি জাষ্ট ইয়াৰ পানীখিনি নাইকিয়া কৰিব লাগে সিজাই পেল পেলাই নকৰিব এতিয়া মই কি ক'লোঁ একদম পাতলাকৈ ৰুটিখন বেলি গিলাচে এনেকৈ আপুনি যি আকাৰ দিব বিচাৰে এইটো কি হৈছিলে মোৰ মই আপোনালোকক দেখুৱাইছোঁ চাব দেই সেই মুখৰ টোপ দুটা এনেকৈ এনেকৈ কৰি বন্ধ কৰি কৰি দিব তেনেকুৱা এটা শ্বেফ হ'ব প্ৰথম কথা হ'ল কি আপুনি প্ৰথমতে কেতিয়াও পাৰ্ফেক্ট নহয় আপুনি একো লাজ কৰিবলগীয়া কথা নাই এই আকৌ এবাৰ মই আপোনাক দেখুৱাইছোঁ কোনো কথা নাই আপুনি নিজে বনাইছে নিজৰ সন্তুষ্টিৰ কাৰণে আত্মসন্তুষ্টি নিজে বনাই খোৱাটোত কিবা এটা বেলেগ আনন্দ নহয় জানো আমিতো সদায় খায়েই থাকোঁ ফাষ্টফুড কিন্তু নিজে বনাই খোৱাটো বেলেগ তাত আপোনাৰ প্ৰপাৰ শ্বেপ নহ'বও পাৰে মোৰ খুবেই ল'ৰালৰি হৈছিল কেতিয়াবা খুব আবেলি বনাওঁ কিন্তু সেইদিনা শ্বুট কৰিবলৈ নহয় আজি আকৌ কি মানে মূৰত পোক সোমালে মোৰ বোলো আজি আকৌ শ্বুট কৰি দিব চাওক এইখন একদম ট্ৰাঞ্চপাৰেণ্ট হ'লে খুবেই ভাল মই সেই যে গিলাচে কাটিছিলোঁ কাটি মই আকৌ বেলি ল'লোঁ মানে ডাঠ হ'ল এইটো এটা বেলেগ শ্বেপ দেখুৱাইছোঁ চাওক প্ৰথমতে তেনেকৈ কৰিব দুইফালৰ পৰা টেপা মাৰিব আৰু ছাইডৰ পৰা এই দুইটা ছাইড আনি মাজত এনেকৈ আপুনি দিব এইকেইটা একদম ভালদৰে টেপি দিব যাতে বইল হ'লে মানে ওলাই ষ্টিম কৰিলে ওলাই নাযায় এতিয়া ষ্টিমাৰটো মই অলৰেডি এইটো মানে তেলেৰে গ্ৰীজ কৰি লৈছোঁ তাৰপৰা এইখিনি দি দিম আৰু পানীখিনি একদম উতলাই ল'ব পানীবোৰ আচলতে উতলাই ঠাণ্ডাত কিছুমান দিলে সেইটো নহ'ব আপুনি পানীখিনি আগতে একদম এৰিয়ে থাকিছেনে মোৰ ধোঁৱা ওলাই আছে এতিয়া মই এইটো ষ্টিমাৰ দি দিম এইটো মানে ম'ম' মেকাৰেই হয় আচলতে এতিয়া ঢাকি দিলোঁ প্ৰায় আঠ ন মিনিটমান লাগিব সেয়াই হ'ল আৰু মোৰ মানে আৰু বনাই থাকিবলৈ সময় নাই মোৰ খুবেই ভোক লাগিছে ইলেভেন থাৰ্টি অলৰেডি হৈ গ'ল নিজে বনোৱা বস্তু আমি যে শুকে খুব জ্বলা হৈছে ৰুটিটো যিমান পাৰে ট্ৰান্সপাৰেণ্ট কৰিব পাতলা কৰিব মোৰ ইমানে লোৱা লৈ যিটো ফিলিং বনায় তাত আপোনালোকে চয়া চচ থাকিলে দি দিব মই আচলতে কিছুমান বস্তু ৰেষ্ট্ৰিকচন সেই গতিকে চয়া চচ যেন মই অকণমান ভিনেগাৰ অকণমান দিছোঁ সদায় অতিপক্ষ আমাৰ লাগে নহয় জানো কেতিয়াবা এনেকৈ খাবলৈ মন যায় শৰীৰটো খোৱা বোৱাৰ নি নিৰ্ভৰ কৰে আৰু ম'ম'টো আপোনাৰ তেনেকুৱা কোনো মানে হানিকাৰক নহয় যিহেতু ইয়াক আমি ষ্টিমহে কৰোঁ মানে ভাপতে সিজাওঁ অৱশ্যে ময়দাটো হানিকাৰক কিন্তু উপায় নাই হ'ল ইয়াৰ যিটো চাটনি মই আপোনালোকক এদিন ৰেচিপিটো দি দিম সেইটো আচলতে মই ৰেকৰ্ডিং কৰিবলৈ মোৰ ইমান সময় নাই চাই ইলেভেন থাৰ্টি হ'ল মোৰ ইমানেই ভোক লাগিছে অকলে যে কোনোবা শ্বুট কৰিবলৈ মানুহ নাথাকে নিজৰ কেমেৰাটো ইফালৰ পৰা ইফালে ষ্টেণ্ডাৰ অটুৱাই থাকিব লাগে বেলেগ বেলেগ ষ্টেণ্ডৰ লগাব লাগে মই খাওঁ আপোনালোকে বনাই খাব বনাই আজিকালি চবেই জানে ইউটিউব চাই চাই